নমস্কার সানি টেকনোলজি ইউটিউব চ্যানেলের দর্শকসকললৈ মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। দর্শকসকল, আজি ৰাতিপুৱা আপোনালোকৰ বাবে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত হৈছে। গোটেইকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ। সম্পূৰ্ণকৈ চাই থাকিব ভিডিঅ'টো, অলপো স্কিপ নকৰাকৈ। দর্শকসকল, এতিয়ালৈকে যদি ভিডিঅ'টো লাইক কৰা নাই, প্লিজ এটা লাইক কৰি আমাক উৎসাহিত কৰিব। আপোনালোকৰ এটা এটা লাইকে আমাক ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। লগতে চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই, তলত থকা যোনটো ছাবস্ক্রাইব বাটন আছে তাতে ক্লিক কৰি ছাবস্ক্রাইব কৰি, ছাইডত থকা যোনটো বেল আইকন আছে প্রেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব। এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ দর্শকসকল আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। দর্শকসকল, এই মুহূর্তত আহি পৰিছে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। গোটেইকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ। সম্পূৰ্ণকৈ চাই থাকিব ভিডিঅ'টো, অলপো স্কিপ নকৰাকৈ। দর্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা বিগ ব্ৰেকিং নিউজ। এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰচণ্ড ধুমুহা। ৰূপহী কলিয়াপৰাদিত ধুমুহাৰ তাণ্ডৱ। উভালি পৰিছে প্ৰকাণ্ড প্ৰকাণ্ড গছ। ধুমুহাই তছনছ কৰি পেলাইছে ৰাজ্যৰ বিভিন্ন প্ৰান্ত, বিপৰ্যস্ত কৰি তুলিছে জনজীৱন, বিস্তৰ ক্ষতিসাধন পশুধনৰ লগতে মানৱ সম্পদৰ। ইয়াৰ লগতে দৰ্শকসকল, দুই নম্বৰ খবৰটি হৈছে বতৰে ল'ব ভয়ানক ৰূপ। বজ্ৰপাত ধুমুহাই সংহাৰী ৰূপ ধাৰণ কৰিব পাৰে অসমত প্ৰান্তে প্ৰান্তে বজ্ৰপাত, তথ্য সহকাৰে জনাইছে বতৰ বিজ্ঞান কেন্দ্ৰই। আমি দৰ্শকসকলক এই মুহূৰ্তত এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ দি আছোঁ। বতৰক লৈ ৰাজ্যত সতৰ্কবাণী, আগন্তুক চাৰিদিনত বতৰে ল'ব কাল ৰূপ। বজ্ৰপাত ধুমুহা আৰু প্ৰচণ্ড বৰষুণ, বতৰ বিজ্ঞান কেন্দ্ৰই জনাইছে তথ্য সহকাৰে। বতৰক লৈ ৰাজ্যত সতৰ্কবাণী, আগন্তুক চাৰিদিনত বতৰে ল'ব কাল ৰূপ। আগন্তুক চাৰিদিনত বজ্ৰপাত ধুমুহা আৰু প্ৰচণ্ড বৰষুণ হ'ব, এই কথা জনাইছে বতৰ বিজ্ঞান কেন্দ্ৰই। ইয়াৰ লগতে দৰ্শকসকল, তিনি নম্বৰ খবৰটি হৈছে নতুন পদ্ধতিত অনুষ্ঠিত হ'ব ৰাজ্যৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা। নতুন পদ্ধতিত অনুষ্ঠিত হ'ব ৰাজ্যৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা। পৰীক্ষা কেন্দ্ৰত ভেকচিন লোৱা শিক্ষক নিৰীক্ষকেহে কৰ্তব্যত নিয়োজিত হ'ব পাৰিব। ৰাজ্যত ভয়াৱহভাৱে বৃদ্ধি পোৱা কৰোণা ৰোগীৰ বাবে চিন্তিত হৈছে শিক্ষাৰ্থী তথা অভিভাৱকসকল। ৰাজ্যৰ কৰোণা পৰিস্থিতিৰ ঊৰ্ধগামী হোৱাৰ লগে লগে হাইস্কুল পৰীক্ষান্ত পৰীক্ষাৰ মাজত মাথো কিছুদিনহে ব্যৱধান থকাৰ ফলত চূড়ান্ত বৰ্ষৰ শিক্ষাৰ্থীসকল শংকিত হৈ পৰিছে। তাৰ মাজতে অসম মাধ্যমিক শিক্ষা পৰিষদে পৰীক্ষা অনুষ্ঠিতৰ ক্ষেত্ৰত এক নতুন পৰিকল্পনা হাতত লোৱা পৰিলক্ষিত হৈছে। অহা 11 মে'ৰ পৰা 3 জুনলৈ অনুষ্ঠিত হ'বলগীয়া হাইস্কুল আৰু হাই মাদ্ৰাছা পৰীক্ষা সন্দৰ্ভত ছেবাই জাৰি কৰা নতুন আহ্বানৰ নিৰ্দেশ অনুযায়ী প্ৰথম বেঞ্চত এজন পৰীক্ষাৰ্থী আৰু দ্বিতীয় বেঞ্চত দুজনকৈ এনেদৰে পৰ্যায়ক্ৰমে পৰীক্ষাৰ্থীসমূহৰ আসনত ৰোল নম্বৰ সন্নিৱিষ্ট থাকিব। তদুপৰি ছেবাৰ অধ্যক্ষ ৰমেশ চান্দজৈনে জনোৱা অনুসৰি প্ৰতিটো কেন্দ্ৰত ছেবাই মাস্ক, ছেনিটাইজাৰ ব্যৱস্থা কৰাৰ উপৰিও শিক্ষক আৰু নিৰীক্ষকৰ ক'ভিডৰ ভেকচিন লোৱা বাধ্যতামূলক কৰিছে। কোভিডৰ সকলো প্ৰট'কল মানি অসম মাধ্যমিক শিক্ষা পৰিষদৰ কৰ্তৃপক্ষই পৰীক্ষা অনুষ্ঠিত কৰিবলৈ সাজু হৈ পৰিছে। ইয়াৰ লগতে দৰ্শকসকল, 3 নম্বৰ খবৰটি হৈছে কৰোণা ভাইৰাছক লৈ কেন্দ্ৰৰ নিৰ্দেশনা। চৰকাৰী কাৰ্যালয়ত মাত্ৰ 50% কৰ্মচাৰী। এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। দেশত কৰোণা ভাইৰাছৰ ভয়ংকৰ ৰূপত বাঢ়ি থকা পৰিলক্ষিত হৈছে। এনে অৱস্থাত কোভিড সংক্ৰমণ প্ৰতি লক্ষ্য ৰাখি কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশনা, এতিয়াৰ পৰা দেশৰ সকলো চৰকাৰী কাৰ্যালয়ত মাত্ৰ 50% কৰ্মচাৰীহে উপস্থিত থাকিব পাৰিব। কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে জাৰি কৰে এই নিৰ্দেশনা। আনহাতে দেশত ভয়ংকৰ ৰূপ লৈছে কৰোণা ভাইৰাছে। ভাৰতত এদিনতে আক্ৰান্ত হৈছে 218,642 লোক। দিল্লীত আৰম্ভ হৈছে কাৰ্ফিউ। দেশৰ লগতে অসমতো বৃহস্পতিবাৰে আক্ৰান্ত হয় 499 গৰাকী লোক। ইয়াৰ লগতে দৰ্শকসকল, পাছৰটো খবৰে হৈছে কালৰূপী কৰোণা ভাইৰাছে বিহুৰ পিছতেই ৰাজ্যৰ প্ৰাথমিক বিদ্যালয়সমূহ বন্ধৰ সম্ভাৱনা। দেশজুৰি কৰোণাৰ সংহাৰ। দেশৰ বিভিন্ন প্ৰান্তৰ লগতে অসমতো কৰোণাৰ দ্বিতীয়টো ঢৌৱে উদ্বেগজনক পৰিৱেশৰ সৃষ্টি কৰিছে। বিগত দুদিনত গুৱাহাটীৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহত দ্ৰুতগতিত কৰোণা সংক্ৰমিত হৈছে। বিগত 24 ঘণ্টাত গুৱাহাটীৰ আগশাৰীৰ কেইবাখনো বিদ্যালয়কে ধৰি বহু বিদ্যালয়ৰ 20তকৈ অধিক শিক্ষাৰ্থীৰ দেহত ধৰা পৰিছে কৰোণা পজিটিভ। বিশেষ সূত্ৰ অনুসৰি কৰোণাৰ সংক্ৰমণ স্তিমিত কৰিবলৈ আগন্তুক দিনত বিহুৰ পিছতেই ৰাজ্যৰ প্ৰাথমিক বিদ্যালয়সমূহ বন্ধ দিয়াৰ সম্ভাৱনা আছে। ৰাজ্য চৰকাৰে বিহুৰ বন্ধৰ পিছতেই বিদ্যালয়সমূহ বন্ধৰ চিন্তা চৰ্চা চলোৱাৰ সম্ভাৱনা আছে। অহা 20 এপ্ৰিলৰ পৰা বিদ্যালয়সমূহত বিহুৰ বন্ধ খোলাৰ কথা আছিল, যদিও পৰৱৰ্তী সময়ত ৰাজ্যৰ শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই সন্দৰ্ভত চিন্তা চৰ্চা চলাই সিদ্ধান্ত ঘোষণা কৰিব পাৰে বুলি জানিব পৰা গৈছে। উল্লেখ্য যে বন্ধ ঘোষণা কৰাৰ পাছতো শিক্ষাৰ্থীসকলে অনলাইন ক্লাছৰ যোগেদি পাঠ্যক্ৰম আগবঢ়াই নিব পাৰিব।
ইয়াৰ লগতে দৰ্শকসকল আজিৰ শেহতীয়া খবৰটি হৈছে অসমতো হ'ব নেকি পৰীক্ষা বাতিল, কি পৰামৰ্শ আছৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ। দেশত কোভিড 19ৰ সংক্ৰমণে কালান্তৰ ৰূপ ধাৰণ কৰিছে। অসমতো কোভিডক আক্ৰান্তৰ মৃত্যু ঘটা লোকৰ সংখ্যা দৈনিক বৃদ্ধি পাবলৈ আৰম্ভ কৰিছে। এনে সময়তে শিক্ষাৰ্থীৰ স্বাস্থ্যৰ দিশটোৰ প্ৰতি নজৰ ৰাখি CBSEয়ে 4 মেৰ পৰা অনুষ্ঠিত হ'বলগীয়া দশম শ্ৰেণীৰ পৰীক্ষা বাতিল কৰাৰ লগতে দ্বাদশ শ্ৰেণীৰ পৰীক্ষা স্থগিত ৰখাৰ সিদ্ধান্ত লোৱা হৈছে। আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত অনুষ্ঠিত বৈঠকত CBSEৰ দশম শ্ৰেণীৰ পৰীক্ষা বাতিল কৰাৰ লগতে দ্বাদশ শ্ৰেণীৰ পৰীক্ষা স্থগিত ৰখাৰ সিদ্ধান্ত লোৱা হয়। এনে সময়তে কোভিডে সংহাৰ আৰম্ভ কৰাৰ অসমতো আগন্তুক হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক প্ৰথম তথা চূড়ান্ত বৰ্ষৰ পৰীক্ষা বাতিল অথবা স্থগিত ৰখা হ'ব নেকি তাকে লৈ অভিভাৱক তথা পৰীক্ষাৰ্থীসকলৰ মাজত উৎকণ্ঠাৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। এতিয়ালৈকে অসম চৰকাৰৰ তৰফৰ পৰা পৰীক্ষা বাতিল বা স্থগিত ৰখাৰ প্ৰসংগত কোনো মন্তব্য কৰা হোৱা নাই যদিও সদৌ অসম ছাত্ৰ সন্থাই আজি বিষয়টো সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। আছৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই পৰীক্ষা বাতিল বা স্থগিত ৰখাৰ প্ৰসংগত মন্তব্য কৰি কয় যে এই সমগ্ৰ বিষয়টোৱে যিহেতু অতি স্পৰ্শকাতৰ বিষয় সেই চৰকাৰে ভাবি চিন্তি চাইহে সিদ্ধান্ত গ্ৰহণ কৰা উচিত হ'ব। কোনো কাৰণতে যাতে অসমৰ ছাত্ৰ ছাত্ৰীসকলে এটা মূল্যৱান শৈক্ষিক বৰ্ষ হেৰুৱাবলগীয়া নহয় তাৰ প্ৰতি চৰকাৰ সচেষ্ট হ'ব লাগিব বুলিও সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই মন্তব্য কৰে। তেওঁ কয় যে এই সমগ্ৰ বিষয়টো সন্দৰ্ভত বিদ্যালয় কৰ্তৃপক্ষ চৰকাৰ আৰু অভিভাৱকসকলে আলোচনা কৰি এই এটা বাস্তৱসন্মত সিদ্ধান্ত ল'ব লাগিব। সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই লগতে এইবুলিও স্পষ্ট কৰি দিয়ে যে ছাত্ৰ ছাত্ৰীসকলৰ স্বাস্থ্যৰ প্ৰতিও ভাবুকি আহিব নালাগিব আৰু এটা মূল্যৱান শৈক্ষিক বৰ্ষও তেওঁলোকে হেৰুৱাব নালাগিব। সেয়েহে চৰকাৰে সমগ্ৰ বিষয়টো সতৰ্কতাৰে পৰ্যবেক্ষণ কৰি পদক্ষেপ গ্ৰহণ কৰা উচিত বুলি তেওঁ মন্তব্য কৰে। ইয়াৰ লগতে দৰ্শকসকল, পাছৰটো খবৰে হৈছে ঘৰতে বহি আপুনি ড্ৰাইভিং লাইচেন্স, RC, ইঞ্চুৰেঞ্চৰ কামৰ বাবে আবেদন কৰিব পাৰিব। অনলাইন যোগে পাব লাৰ্ণাৰ লাইচেন্সো। ড্ৰাইভিং লাইচেন্স, RC, ইঞ্চুৰেঞ্চ আৰু বাহন সম্পৰ্কীয় কাগজ পত্ৰ নৱীকৰণৰ অন্তিম তাৰিখ হৈছে 30 জুন। পথ পৰিবহণ আৰু ঘাইপথ মন্ত্ৰালয়ে তাৰিখটো পুনৰ বৃদ্ধি নকৰাৰ সিদ্ধান্ত লৈছে। তাতে দেশত কৰোণাৰ দ্বিতীয় ঢৌৱে সকলোকে ভয় খুৱাইছে। তেনে ক্ষেত্ৰত আপুনি আপোনাৰ ড্ৰাইভিং লাইচেন্স নৱীকৰণ কৰিব বিচাৰে, গতিকে আপুনি চিন্তা কৰিব নালাগে। কিন্তু পথ পৰিবহণ আৰু ঘাইপথ মন্ত্ৰালয়ে ড্ৰাইভিং লাইচেন্স প্ৰাপ্ত কৰা আৰু নৱীকৰণ প্ৰাপ্ত কৰাৰ বাবে নতুন নিৰ্দেশনা জাৰি কৰিছে, যাৰ অধীনত আপুনি এতিয়া ঘৰত বহাৰ লগে লগে আপোনাৰ ড্ৰাইভিং লাইচেন্স পাব পাৰে। ড্ৰাইভিং লাইচেন্স এই প্ৰক্ৰিয়া অনলাইন কৰা হৈছে। নতুন নিয়ম অনুসৰি লাৰ্ণাৰ অনুজ্ঞাপত্ৰৰ বাবে সমগ্ৰ প্ৰক্ৰিয়াটো অনলাইন তৈয়াৰ কৰা হৈছে, য'ত গোটেই প্ৰক্ৰিয়াটো এপ্লিকেশ্যনৰ পৰা মুদ্ৰণলৈ অনলাইন হ'ব। ইয়াৰ উপৰিও চিকিৎসা প্ৰমাণ পত্ৰ, লাৰ্ণাৰ অনুজ্ঞাপত্ৰ, ড্ৰাইভিং লাইচেন্স, আত্মসমৰ্পণ আৰু নৱীকৰণৰ বাবে ইলেক্ট্ৰনিক প্ৰমাণ পত্ৰ আৰু নথিপত্ৰ ব্যৱহাৰ কৰিব পাৰি। RC নৱীকৰণৰ সুবিধা, পৰিবহণ আৰু ঘাইপথ মন্ত্ৰালয়ে জনসাধাৰণৰ সুবিধাৰ বাবে নতুন ৰেল পঞ্জীয়ন প্ৰক্ৰিয়া সহজ কৰি তুলিছে। একে সময়তে আপুনি এতিয়া 60 দিন আগতে পঞ্জীয়ন প্ৰমাণ পত্ৰ নৱীকৰণ কৰিব পাৰে। ইয়াৰ উপৰিও অস্থায়ী পঞ্জীয়নৰ সময়সীমা এতিয়া 1 মাহৰ পৰা 6 মাহলৈ বৃদ্ধি কৰা হৈছে। ড্ৰাইভিং পৰীক্ষাৰ বাবে RTOলৈ যোৱাৰ কোনো প্ৰয়োজন নাই। একে সময়তে চৰকাৰে লাৰ্ণাৰ অনুজ্ঞাপত্ৰৰ প্ৰক্ৰিয়াটোত কিছু পৰিৱৰ্তন কৰিছে, যাৰ অনুসৰি ড্ৰাইভিং লাইচেন্স পৰীক্ষাৰ বাবে RTOলৈ যোৱাৰ প্ৰয়োজন নাই। এইটো টিউটৰিয়েলৰ জৰিয়তে ঘৰত বহি অনলাইন কৰিব পাৰে। কৰোণা মহামাৰীৰ সময়ত এনে পদক্ষেপটো এটা ডাঙৰ সকাহ। দৰ্শকসকল, আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে এটা লাইক কৰি আমাক উৎসাহিত কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ। দৰ্শকসকল, আজিলৈ বাই বাই। আকৌ এদিন নেক্সট ভিডিঅ'ত লগ পাম। জয় আয়।